কেন্দ্ৰীয় চৰকাৰে প্ৰৱৰ্তন কৰা কৃষক বিৰোধী আইন প্ৰত্যাহাৰৰ দাবীত আজি কৃষকসকলে আহ্বান জনোৱা ভাৰত বন্ধৰ প্ৰভাৱ পৰিছে ৰাজ্যৰ বহু অঞ্চলত। চৰাইদেউ জিলা গোলাঘাট শিৱসাগৰত বন্ধৰ প্ৰভাৱ সৰ্বাত্মক। চৰাইদেউৰ সাপেখাতিৰ মাজমজিয়াত স্থানীয় ৰাইজ আৰু দল সংগঠনে নৰেন্দ্ৰ মোদীৰ পুত্তলিকা দাহ কৰি তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে। ইতিমধ্যে কৃষক বিৰোধী আইনৰ বিৰুদ্ধে ভাৰত বন্ধৰ সমৰ্থনৰ বাবে ওলাই অহা দুজন যুৱক ডিমৌত গ্ৰেপ্তাৰ কৰা হৈছে বুলি জানিব পৰা গৈছে। নিউজ ডেস্ক ৰিপৰ্ট।